চেনেল মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে। আজি মই নতুন এটি ভিডিও লৈ পুনৰ আহি ওলাইছোহি। আজি মই আপোনালোকৰ ওচৰলৈ এনে এটি ভিডিও লৈ আহিছো, আপোনালোকে চাই সঁচাকৈ ভাল পাব বুলি আশা কৰিছো। আপোনালোকে বহুতে মোৰ ভিডিওসমূহ চাই আহিছে। মই আৰ্ট এণ্ড ক্ৰাফ্ট ৰেচিপি মানে বিভিন্ন ধৰণৰ ক্ৰাফ্টৰ কাম বিভিন্ন ধৰণৰ ভিডিও দি আহিছো, সকলোৱে চাই আহিছে আৰু আপোনালোকে বহুত মৰম দিছে, ইমান ধুনীয়া ধুনীয়া কমেন্ট কৰে, মোৰ সঁচাকৈ খুব ভাল লাগে। মই আৰু প্ৰেৰণা পাওঁ কৰিবৰ কাৰণে, এইদৰে মোক আগলৈ মৰম দি যাব বুলি আশা কৰিছো। আৰু ফ্ৰেণ্ডছ, আজি আপোনালোকৰ বাবে ইমান এটা ধুনীয়া ভিডিও লৈ আহিছো, আপোনালোকে চালে সঁচাই আপোনালোকে ভাল পাব। মই বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফ্ট ৰেচিপি ফেব্ৰিকৰ ভিডিওসমূহ দি আহিছো নহয়নে। আৰু আজি এনে এটা ফেব্ৰিকৰ ডিজাইন লৈ আহিছো, যিটো আপোনালোকে দেখিলে মানে একো মানে থাম্বনেইলখন দেখি হয়তো আচৰিত হৈছে নহয়নে। একো ব্ৰাছ ব্যৱহাৰ নকৰাকৈ, কোনো ধৰণৰ ব্লক পাত একো ব্যৱহাৰ নকৰাকৈ মই কি ধৰণে এযোৰ কাপোৰ কৰি উলিয়ালোঁ। হয় ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এযোৰ মিক্স পাটৰ কাপোৰ, কি ধৰণে একো ব্ৰাছ নোহোৱাকৈ, কোনো ধৰণৰ মানে আলুৱেই হওক বা তেনেকুৱা গছৰ পাতেই হওক বা তেনেকুৱা ধৰণৰ কিনি অনা ব্লকেই হওক বা স্ক্ৰীণ পেইণ্টিঙেই হওক, একো ধৰণৰ তেনেকুৱা নকৰাকৈ, কি ধৰণে ব্ৰাছ নোহোৱাকৈ একেবাৰে সহজতে একে নজনাসকলে এযোৰ কাপোৰ কৰিব পাৰিব, তাৰে এটি ভিডিও লৈ আহিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, এয়া লৈছোঁ বগা এখন মিক্স পাটৰ চাদৰ আৰু মেখেলাখন লৈছোঁ ৰঙা আৰু ব্লাউজটো ৰঙা হ'ব সেইদৰে। এনেকৈ ৰঙা লৈছোঁ আৰু কি কৰোঁ চাই থাকক। চাদৰখন যদি আপোনালোকে তলত পাৰিবলৈ বিচাৰে তেনেহ'লে এখন কাপোৰ দি পাৰি ল'ব। যদি আপোনালোকৰ কাপোৰ নাথাকে তেনেকুৱা লেমিনেশ্যন কৰা কাগজ, মানে ডাঠ কাগজ এখন দি ল'ব। ফ্ৰেণ্ডছ, এয়া চাওকচোন, মই লৈছোঁ এই তিনিটা ৰং। এটা হৈছে ৰঙা ৰং, এটা হৈছে হালধীয়া ৰং আৰু এটা হৈছে সেউজীয়া ৰং। আৰু এটা লৈছোঁ মাত্ৰ গ্লিটাৰ। যদি আপোনালোকে গ্লিটাৰ নাই নল'লেও হ'ব, একেবাৰে নজনাসকলৰ, ব্ৰাছ নথকা সকলৰো মাত্ৰ তিনিটা ৰং কিনি পেলাই এযোৰ কাপোৰ কৰিব পাৰে, যে তাৰে একদম সহজভাৱে দেখুৱাবৰ কাৰণেহে মই আজিৰ ভিডিঅ'টো কৰি উলিয়ালোঁ। আপোনালোকক এনেকুৱা বিয়াৰ কাৰ্ড বহুতে দিয়ে নহয়নে। আৰু বিয়াৰ কাৰ্ডসমূহ যেতিয়া দিয়ে, কেতিয়াবা বিয়াৰ কাৰ্ডসমূহত, সদায় নহয়, কেতিয়াবা কিছুমান বিয়াৰ কাৰ্ডত এনেকুৱা ধৰণৰ আমি কিছুমান ডিজাইন পাওঁ হয়নে। আৰু এই ধৰণৰ ডিজাইনসমূহ মই কিন্তু পেলাই নিদিওঁ। আজি তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। এই ডিজাইনসমূহ মোৰ হাতত আছিলে আৰু আপোনালোকে কাটিও ল'ব পাৰে। মই কোৱা নাই যে এনেকুৱা বজাৰটো কিনিবলৈ পোৱা যায়, কিন্তু সহজতে একো কষ্ট নকৰাকৈ, নকটাকৈ এই ধৰণৰ ডিজাইনসমূহ যদি আমি পাই যাওঁ, আপোনালোকে পেলাই নিদিব, আপোনালোকৰ পিছত কামত আহিব। আৰু আজি তাৰে ধামাকা ভিডিঅ' দিবলৈ গৈ আছোঁ। এনেকুৱা এটা ডিজাইন, এপাহ ফুল মই ৰাখি থৈছিলোঁ বহুত দিনৰ আগতে। আজি আপোনালোকক ব্ৰাছ ব্যৱহাৰ নকৰাকৈ, একো ধৰণৰ আৰ্টৰ কাম নজনাকৈ, একো কোনো আইডিয়া নথকাকৈ আপোনালোকে এযোৰ কাপোৰ কৰিছোঁ বুলি দেখুৱাব পাৰিব। আহক তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মাজলৈ যাওঁ। এই ধৰণৰ কাগজ এখন দিয়ে এইযোৰ কাপোৰ কৰিছোঁ। ফ্ৰেণ্ডছ, এইখন কাগজ চাওকচোন, এইপাহ ফুল মই কাটি ল'ব পাৰে আপোনালোকে ধুনীয়াকৈ চাই লৈ, আৰু এখন ব্লেড দি ধুনীয়াকৈ কাটিব পাৰে। ডাঙৰ ডাঙৰ তেনেকুৱা ফুল কাটি ল'ব পাৰে বা মৌৰা চৰাই কাটি ল'ব পাৰে, এনেকুৱা ধৰণৰ ফুল কাটি ল'ব পাৰে। মই এইখন ফুল কিবা কাৰ্ডত অহা ওপৰৰ ফুলৰ পাহি মই ৰাখি থৈছিলোঁ আৰু আপোনালোকক আজি সহজতে দেখুৱাম। এয়া চাওকচোন, প্ৰথমতে ৰঙা ৰংটো লৈ লৈছোঁ আৰু সেই ফুলপাহ মই ধুনীয়াকৈ, ইয়াতে আপোনালোকে অকণমান চেলোটেপ লগাই ল'ব পাৰে, যদি নাথাকেও হাতেৰে এনেকৈ হেঁচা এটা দি ল'ব। দি লৈ পেলাই এই ধৰণে কাপোৰখনৰ ওপৰত ফুলপাহ দি ল'ব। দি লৈ আপোনালোকে এটা ফৰ্ম ল'ব, সৰু ফৰ্মৰ টুকুৰা ল'ব আৰু চাই থাকক কি কৰোঁ। এয়া চাওক ফ্ৰেণ্ডছ, এয়া ফৰ্ম এটুকুৰ একেবাৰে সৰু ফৰ্ম অকণ লৈ পেলাই ৰঙা ৰংটো লৈ সেই ফুটাসমূহত মই এয়া দি দিলোঁ। এয়া চাওক, মই ইয়াত কোনো ধৰণৰ ব্ৰাছ ব্যৱহাৰ কৰা নাই, কোনো ধৰণৰ একো ব্যৱহাৰ কৰা নাই, খালি অকণমান ফৰ্ম লৈছোঁ আৰু কোনো ধৰণৰ ইয়াত মই চাপো দিয়া নাই। চাওক, খালি ফৰ্মখন লৈ, আপোনালোকৰ যদি হাতত ফৰ্মো নাথাকে তেতিয়াহ'লে আপোনালোকে প্লাষ্টিকৰ আমাৰ যিবিলাক কাপোৰ অনা বেগৰ কাপোৰ এটা পোৱা যায় ফৰ্মৰ দৰে, সেইটোও ব্যৱহাৰ কৰিব পাৰে। মুঠতে ৰংটো সেই ফুটাসমূহত দি দিলেই হ'ল। যিকোনো উপায়েৰে হাতেৰেও দিব পাৰে, ধুই দিলেই হ'ল পিছত হাতখন। আকৌ ফ্ৰেণ্ডছ চাওকচোন, এয়া ফৰ্ম কাপোৰ অনা বেগবোৰ থাকে যে, সেই বেগৰ এনেকুৱা ধৰণৰ কাপোৰ লৈ ল'লেও হ'ল, তেতিয়া আপোনালোকৰ হাততো নালাগে অৱশ্যে। এতিয়া ৰঙা ৰংটো আমাৰ দিয়া হৈ গৈছে আৰু এতিয়া আকৌ সেউজীয়া ৰংটো ব্যৱহাৰ কৰিম। এইদৰে ফ্ৰেণ্ডছ, আমি সেউজীয়া ৰংটো এয়া মাজে মাজে সোমোৱাই দিলোঁ। ইয়াতে অকণমান য়েল্লো ইউজ কৰিম। আপোনালোকে বিভিন্ন ধৰণৰ ৰং ব্যৱহাৰ কৰিব পাৰে। মই দেখুৱাবলৈ গৈছোঁ একেবাৰে সহজতে, মানে কম ৰং দি পেলাই কেনেকৈ আপোনালোকে কম খৰচত
একো নোহোৱাকৈ একো নজনাকৈ কেনেকৈ আপোনালোকে ফেব্ৰিক কৰিব পাৰে তাৰে মানে আইডিয়া এটা দি আছোঁ আৰু ইয়াত চাওক ফ্ৰেণ্ডছ ইয়াতে গ্ৰীণ কালাৰটো মই দি দিলোঁ এতিয়া ফ্ৰেণ্ডছ য়েল্লো কালাৰটো লৈ লৈছোঁ আৰু অকণমান গ্ৰীণৰ ওপৰে ওপৰে অকণমান টাচ কৰি দিছোঁ এয়া সেই ফৰ্মটো দিয়ে আৰু সেই ৰঙা মাজত সেই ফুট দুটাটো অকণমান য়েল্লো দি দিছোঁ আৰু তলতো গ্ৰীণ আৰু য়েল্লো এই ধৰণে মিক্স কৰি দিম আপোনালোকৰ বেলেগ বেলেগ ৰং থাকিলে বেলেগ বেলেগকৈ দিব পাৰে ধুনীয়া লাগিব কিন্তু আপোনালোকে কম খৰচ কৰি পেলাই কেনেকৈ কৰিব পাৰে তাৰে আইডিয়া দিবলৈ কাৰণে মই তিনিটা ৰঙেই ব্যৱহাৰ কৰিছোঁ এয়া ফ্ৰেণ্ডছ চাওকচোন কিমান ধুনীয়া এটা ডিজাইন উঠি গ'ল কোনো ধৰণৰ আপোনালোকে ব্ৰাছ ব্যৱহাৰ নকৰাকৈ একো নকৰাকৈ এপাহ ধুনীয়া ফুল হৈ গ'ল এই ধৰণে আপোনালোকে চুৰিদাৰত কৰি ল'ব পাৰে চুন্নিত কৰিব পাৰে শাৰীত কৰিব পাৰে বা এনেকুৱা গাৰুৱাৰ বা বেড কভাৰতো ডাঙৰ ফুল কাটি কৰিব পাৰে আপোনালোকৰ আইডিয়াটো কেনে লাগিছে বাৰু কমেণ্ট কৰি জনাবচোন এতিয়া ফ্ৰেণ্ডছ আপোনালোকে ইচ্ছা কৰিলে 3D আউটলাইনাৰ এয়া সোণালী ৰঙৰ হয় আপোনালোকে বেলেগ বেলেগ ৰঙৰ 3D আউটলাইনাৰ ব্যৱহাৰ কৰিব পাৰে মই এয়া সোণালী 3D আউটলাইনাৰ দি পেলাই এই সাইডৰ চুকবোৰ ধুনীয়াকৈ চুকবোৰ মিলাই দিছোঁ আৰু এটা ইয়াতে নতুন লুকছ এটা আনিবৰ কাৰণে ট্ৰাই কৰিছোঁ যিহেতু একেবাৰে সিম্পল অকণমান খালি ইয়াতে দি দিছোঁ এতিয়া চিগনাটো উঠা নাই যেতিয়া শুকাই যাব তেতিয়া আমাৰ যিটো গ্লিটাৰৰ মানে উজ্জ্বলতাটো সেইটো ওলাই পৰিব আৰু যেতিয়া শুকাই যাব 24 ঘণ্টাৰ পিছত আপোনালোকে ইস্ত্ৰি কৰি দিবলৈ নাপাহৰিব এয়া চাওকচোন ফ্ৰেণ্ডছ কিমান ধুনীয়া লাগিছে দেখিব ফ্ৰেণ্ডছ এইদৰে গোটেই চাদৰখন হৈ গৈছে তাৰপিছত আমি মেখেলাখনলৈ আহোঁ মেখেলাখন যিহেতু ৰঙা ইয়াতে ৰেড কালাৰ যদি আমি দি দিওঁ নিজিলিকিব সেইকাৰণে ফুলপাহত আমি ৰেডৰ ঠাইত য়েল্লো কালাৰটো দিলে আমাৰ জিলিকিব সেইকাৰণে আমি য়েল্লো কালাৰটো দিবলৈ ট্ৰাই কৰিম আৰু এই ধৰণে মেখেলাখন আপোনালোকে কৰি ল'ব মই অকণমান খালি দেখুৱাই দিলোঁ এতিয়া আমাৰ সম্পূৰ্ণ চাদৰ মেখেলাযোৰ এই ধৰণে মানে হৈ যাব আৰু হালধীয়া ফুলপাহ দি দিয়াৰ লগে লগে কেনেকুৱা হয় সেই লুকছটো আপোনালোকক দেখুৱাই দিম তেনেহ'লে ভিডিঅ'টো চাই থাককচোন ফাইনেল লুকটো এই ধৰণে হৈ গ'ল এয়া চাওক ফ্ৰেণ্ডছ শুকাই যাওঁতে এটা ধুনীয়া চিকনা আহিছে এতিয়া ফ্ৰেণ্ডছ ককচোন ভিডিঅ'টো চাই কেনে পালে এতিয়া পাৰিবনে বাৰু একেবাৰে কোনেও নজনা মানুহেও ফেব্ৰিক কৰি ল'ব পাৰিব নহয়নে আৰু আপোনালোকে এই ধৰণৰ নতুন আইডিয়া টিপছ কিছুমান মোৰ পৰা পাই থাকিব মোৰ লগত জুৰি থাকিব আৰু যিসকলে মোক এতিয়াও ফ্ৰেণ্ড কৰে প্লিজ ফ্ৰেণ্ড কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ আহিব লগা ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আহোঁ পুনৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় দিছোঁ নমস্কাৰ